মাজুলীত পুৰৰ লহৰ। মঞ্চত অংগৰাগ পাপন মহন্ত। মাজুলীৰ নতুন বজাৰ সন্মিলিত সাংস্কৃতিক মঞ্চৰ বহাগী উৎসৱত ভাগ লৈ পাপনে সৃষ্টি কৰিলে উন্মাদনা। প্ৰতিকূল বতৰ নেওচিও পাপনৰ সংগীতানুষ্ঠানত হাজাৰ হাজাৰ দৰ্শকৰ ভিৰ। বতৰ খৰাং বাবে এইবাৰ বিহুতলিত দেখা পোৱা নগৈছিল বোকা নাচ। মাজুলীত পাপনৰ অনুষ্ঠানত প্ৰাণ পালে বোকা নৃত্যৰ উন্মাদ শিল্পীগণ। পাপনৰ গীতত আপোন পাহৰা হৈ এইদৰেই বোকা খেলত মচগুল যুৱকৰ দল। প্ৰিয় শিল্পীগৰাকীক সংগীতানুষ্ঠানত ওচৰৰ পৰা চোৱাৰ হেঁপাহ আৰু গান শুনাৰ বাবে মাজুলীৰ সাংস্কৃতিক মঞ্চত অংগৰাগ পাপন মহন্তৰ সংগীতানুষ্ঠানত দেখা গ'ল দৰ্শকৰ ভিৰ। প্ৰিয় শিল্পীগৰাকীৰ সুন্দৰ অনুষ্ঠানৰ মাজত দেখা গ'ল মায়াভৰা গীতৰ তালত আপোন পাহৰা হৈ অজস্ৰ দৰ্শকৰ সহযোগ। যুৱক যুৱতী পুৰুষ মহিলাই নাচি বাগি গীত গাই সহযোগ কৰাৰ সমান্তৰালকৈ মঞ্চৰ বাহিৰতো দেখা গ'ল যুৱ প্ৰজন্মৰ অতিকে প্ৰিয় শিল্পীগৰাকীৰ গীতৰ তালে তালে বৰুণ দেৱতাই কলহৰ কাণে ধৰা বৰষুণৰ মাজত বিভিন্ন ভংগীমাত নাচি বোকাত লুতুৰি পুতুৰি হ'ল। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।